নমস্কাৰ নাম্বাৰ সিস্টেমৰ নেক্সট টপিকটো হ'ল নাম্বাৰ 3 ওকে আমি যদি নাম্বাৰস বুলি কওঁ ওকে নাম্বাৰসক দুটা ভাগত ভাগ কৰা হয় এটা হ'ল ৰিয়েল নাম্বাৰস ওকে আৰু এটা ভাগ হ'ল ইমাজিনাৰী নাম্বাৰস ওকে ৰিয়েল নাম্বাৰ আৰু ইমাজিনাৰী নাম্বাৰ ইমাজিনাৰী নাম্বাৰসক আমি কমপ্লেক্স নাম্বাৰস বুলিও কওঁ ওকে ইমাজিনাৰী নাম্বাৰৰ বেলেগ নামটো হ'ল কমপ্লেক্স নাম্বাৰ সো ৰিয়েল নাম্বাৰক দুটা ভাগত ভাগ কৰা হয় এটা হ'ল ৰেচনেল নাম্বাৰ আৰু এটা ভাগ হ'ল ইৰেচনেল নাম্বাৰস ওকে ৰেচনেল নাম্বাৰসক আকৌ দুটা ভাগত ভাগ কৰা হয় এটা হ'ল ইন্টিজাৰ্স আৰু এটা ভাগ হ'ল fractions okay integerক আকৌ সেপাৰেট কৰা হয় নেগেটিভ ইন্টিজাৰ্স আৰু হোল নাম্বাৰস okay হোল নাম্বাৰসক আকৌ দুটা ভাগত ভাগ কৰা হ'ল এটা হ'ল 0 আৰু এটা ভাগ হ'ল ন্যাচাৰাল নাম্বাৰ okay fractions of তিনিটা ভাগত ভাগ কৰা হ'ল ফাৰ্স্টটো হ'ল proper fraction সেকেন্ডটো হ'ল improper fraction আৰু থাৰ্ডটো হ'ল mixed fraction okay upcoming videos but আমি এটা এটাকে ডিটেইলত চাম ওকে ইৰেচনেল নাম্বাৰ কি হয় ৰেচনেল নাম্বাৰ কি হয় ইন্টিজাৰ্স কি হয় ফ্ৰেকশনস কি হয় সো আপকামিং ভিডিওছত আমি এটা এটা ডিটেইলত চাম ওকে ধন্যবাদ